Hey guys, welcome back to my YouTube channel. নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল পূজালৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোৰ থাম্বনেইল দেখি চাগে গম পাইছে কি ভিডিঅ' বনাব গৈ আছোঁ, যাৰ বাবে মই ইমান এক্সাইটেড হৈ আছোঁ। তো মই ভাবিলোঁ কি আপোনালোকৰ লগতো এই এক্সাইটমেণ্টটো শ্বেয়াৰ কৰা যাওক। তো ভিডিঅ'টো চাই থাকক। তো মোৰ এক্সাইটমেণ্টৰ কাৰণটো হ'ল ৰসক দেখাই আছোঁ, ৱেইট। এইটো ভিতৰত আছে মোৰ এক্সাইটমেণ্টৰ কাৰণ। এইটো মোৰ নতুন মোবাইল ফোন, যিটো হৈছে অপো F19। এইটো যাৰ কাৰণে আনবক্সিং কৰিবৰ কাৰণে মই ৱেইট কৰি আছিলোঁ, আৰু আনবক্সিং ভিডিঅ'টো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। তো চাই থাকক। এইটো মোৰ মোবাইল ফোন নতুন অপো F19, যিটো মই আনবক্সিং কৰিব গৈ আছোঁ। কেনেকৈ কৰিম এইটো, ৱেইট দেখাই ভিতৰত আছে মালটো। ইয়াত আছে ৱাৰেণ্টি কাৰ্ডখন, আৰু এখন কিবা কৈ দিব লাগিব আৰু নক'ব। এইটো মোবাইলৰ চিম সোমোৱা পিনটো হয়। এইকেইটা মোৰ ইমান কাম নাই, মোবাইলটোহে কাম আছে। তো এইটো হৈছে মোৰ মোবাইলটো। মোবাইল ফোনটো অপেন হৈ গ'লগে। এতিয়া মই ইয়াক খুলি চাম। তো মই ইয়াৰ কেমেৰাৰ কোৱালিটিটো দেখাব ট্ৰাই। এইটো হৈছে বেকগ্ৰাউণ্ড বেক কেমেৰা। এইখিনিয়ে হয় অপো F19ৰ ফেচিলিটিবোৰ হয় সেইবোৰ। বাকী বাদ দিয়ক, 48 MP ট্ৰিপল কেমেৰাটো কোৱালিটি সঁচাই বহুত ধুনীয়া হয়, ভাল লাগিছে সঁচাকৈ। তো এইবোৰেই হয়। তো আনবক্সিং কৰা হৈ গ'ল। এয়াই আছিল আজি অপো F19ৰ আনবক্সিং ভিডিঅ'। যদিহে মোৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক আৰু কমেণ্ট কৰিব। যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। ধন্যবাদ।